নমস্কাৰ বন্ধুসকল, মই আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, পোনপ্ৰথমে মই আপোনালোক সকলোকে আজি শ্ৰী শ্ৰীকৃষ্ণৰ জন্মাষ্টমীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বন্ধুসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ উত্তৰ পূব অৰ্থাৎ ঈশান কোণৰ তত্ত্ব আৰু মহত্ব সম্পৰ্কে। বন্ধুসকল, আপোনালোকে প্ৰত্যেকজন বাস্তু বিশেষজ্ঞৰ মুখৰ পৰা ঈশান কোণৰ বিষয়ে শুনিছে বা উত্তৰ পূব দিশৰ কথা শুনিছে। এই দিশটোক বাস্তুত সকলোতকৈ পবিত্ৰ আৰু পজিটিভ দিশ বুলি কোৱা হয়। ইয়াৰ মুখ্য কাৰণটো কি, সেই বিষয়ে আজি মই আপোনালোকৰ লগত আলোচনা কৰিম। বন্ধুসকল, উত্তৰ পূব দিশটো হৈছে উত্তৰ আৰু পূব দিশৰ মাজত পোৱা এটা বিদিশ, যাক সাধাৰণতে ঈশান গুণ বুলি কোৱা হয়। ঈশানৰ অৰ্থ হৈছে ঈশ্বৰৰ দিশ অৰ্থাৎ ঈশান। এই বিদিশটো দিকপাল হৈছে মহাদেৱ শিৱ। এই দিশৰ অধিপতি গ্ৰহ হৈছে গুৰু বৃহস্পতি, যি আমাক বুদ্ধি, খ্যাতি, ধৰ্ম, জ্ঞান ইত্যাদি প্ৰদান কৰে। তাৰোপৰি অষ্টলক্ষ্মী আত্মাৰ ওপৰ ভিতৰত সন্তান লক্ষ্মীৰ ৰূপটো এই উত্তৰ পূব দিশৰ লগত জড়িত। এই দিশটো জলতত্ত্বৰ দিশ বুলিও কোৱা হয়। উত্তৰ পূব দিশটোক বাস্তু সকলোতকৈ পবিত্ৰ দিশ বুলি গণ্য কৰা হয়। উত্তৰ পূব দিশে আপোনাক সুখ সমৃদ্ধি, ধন টকা পইচা, বুদ্ধি, মেণ্টেল ক্লিয়াৰিটি, সন্তান সুখ, বিদ্যা বুদ্ধি প্ৰদান কৰিব পাৰে। বন্ধুসকল, উত্তৰ পূব দিশটো সদায় অন্যান্য দিশতকৈ অথবা অন্যান্য কোণবিলাকতকৈ, বাৰীখনৰ অন্যান্য কোণতকৈ উত্তৰ পূব দিশটো অলপ ডাউন হ'ব লাগে। তাত পানীৰ উৎস থাকিলে ভাল বুলি কোৱা হৈছে, যিহেতু সি এটা ৱাটাৰ এলিমেণ্টৰ দিশ অৰ্থাৎ জলতত্ত্বৰ দিশ। তাৰোপৰি সেই দিশটো সদায় পাতল হ'ব লাগে, অলপ খোলা হ'ব লাগে, চাফ চিকুণ হ'ব লাগে। তাত কোনো ধৰণৰ ডাঙৰ ডাঙৰ গছ থাকিব নালাগে বা কোনো ধৰণৰ গধুৰ নিৰ্মাণ কাৰ্য তাত কৰিব নালাগে। তাত আপুনি কি কি বনাব পাৰে, তুলসী ভাটি বনাব পাৰে, মন্দিৰ বনাব পাৰে, ড্ৰয়িং ৰুম ৰাখিব পাৰে, ষ্টাডি ৰুম ৰাখিব পাৰে, বা আপুনি মেইন গেটখনো আপুনি উত্তৰ পূব দিশত ৰাখিব পাৰে, বা মেইন ডোৰখনো উত্তৰ পূব দিশত আপুনি ৰাখিব পাৰে। তাত আপুনি পানীৰ উৎস যেনে টিউবৱেল, কুঁৱা, পুখুৰী ইত্যাদিবিলাকো ৰাখিব পাৰে। বহুতৰে ঘৰত দেখিবলৈ পোৱা যায় ডাঙৰ ডাঙৰ ওখ ওখ গছবিলাক উত্তৰ পূব দিশত থাকে, সেইটো হ'ব নালাগে, যিহেতু উত্তৰ পূব দিশটো অলপ খোলা হ'লে ভাল বা পাতল হ'লে ভাল, গতিকে তাত ডাঙৰ ডাঙৰ বৃক্ষ থকাটো অনুচিত। তাৰ পৰিৱৰ্তে তাত আপুনি গুৰু বৃক্ষ অৰ্থাৎ যিহেতু উত্তৰ পূব দিশটো গুৰু গ্ৰহৰ লগত জড়িত অৰ্থাৎ বৃহস্পতি গ্ৰহৰ দিশ বুলি কোৱা হয়, গতিকে সেইফালে আপুনি কলগছ ৰোপণ কৰিব পাৰে। আমি জানি লওঁ আহক যে উত্তৰ পূব দিশত আচলতে বাস্তুটো কিয় থাকিব নালাগে। উত্তৰ পূব দিশটো ঘৰখনৰ সকলোতকৈ পবিত্ৰ দিশ, তাৰোপৰি বাস্তু পুৰুষৰ শিৰস্থান বুলি কোৱা হৈছে। গতিকে উত্তৰ পূব দিশত যদি কিবা বাস্তুদোষ থাকে, তেন্তে ঘৰখনৰ ব্যক্তিসকলৰ মগজু তিত ডাইৰেক্ট এফেক্ট কৰে। বিশেষকৈ বিনা কাৰণত টেনচন, হাইপাৰ টেনচন, কামবিলাক তেওঁলোকে সফল কৰিব নোৱাৰা, বিভিন্ন চিন্তা আমনি কৰা, তেনেধৰণৰ সমস্যা হ'ব পাৰে, বা ল'ৰা ছোৱালী পঢ়াত মনোযোগ দিব নোৱাৰিব পাৰে, বা সন্তান উৎপত্তিত বাধাৰ সৃষ্টি হ'ব পাৰে, উন্নতি প্ৰগতিত বাধাৰ সৃষ্টি হ'ব পাৰে, এনেধৰণৰ সমস্যাবিলাক যদি আপোনাৰ উত্তৰ পূব দিশ আচলত থাকে তেনেধৰণে উৎপন্ন হয়। বন্ধুসকল, উত্তৰ পূব দিশত আপুনি কি কি কালাৰ কৰিব পাৰে? উত্তৰ পূব দিশত আপুনি ব্লু কালাৰ কৰিব পাৰে বা য়েল্ল' কালাৰ কৰিব পাৰে। তাৰোপৰি উত্তৰ পূব দিশত আপুনি আণ্ডাৰগ্ৰাউণ্ড ৱাটাৰ টেংকো স্থাপন কৰিব পাৰে। এতিয়া আমি জানিলোঁ আহক যে উত্তৰ পূব দিশত আচলতে কি কি ৰাখিব নালাগে। প্ৰথম কথাটো হ'ল যে উত্তৰ পূব দিশত কেতিয়াও টয়লেট, ছেপ্টিক টেংক বা গধুৰ নিৰ্মাণ কাৰ্য, মাষ্টাৰ বেডৰুম ইত্যাদিবিলাক স্থাপন কৰিব নালাগে। এনে কৰিলে এখন ঘৰত এনাৰ্জিবিলাক ইমবেলেঞ্চ হ'ব পাৰে। বন্ধুসকল, তাৰোপৰি উত্তৰ পূব দিশটো কেতিয়াও অন্যান্য দিশতকৈ ওখ হ'ব নালাগে, তাত পানী জমা হৈ থাকিলে ভাল বুলি কোৱা হৈছে। সেই দিশটো অলপ পাতলে হ'ব লাগে অন্যান্য দিশতকৈ। যদি আপোনাৰ ঘৰত বৰষুণৰ পানীখিনি উত্তৰ পূব দিশেদি বৈ যায়, তেন্তে তাক অত্যন্ত শুভ বুলি গণ্য কৰা হৈছে। তাৰোপৰি উত্তৰ পূব দিশত কেতিয়াও ডাষ্টবিন, গাৰ্বেজ ডাম্প বা ইলেক্ট্ৰিচিটি মিটাৰ থাকিব নালাগে বুলি কোৱা হৈছে। লগতে উত্তৰ পূব দিশত কেতিয়াও কাঠ এৰিয়া উৎপন্ন হ'ব নালাগে, অৰ্থাৎ বাৰীখনৰ উত্তৰ পূব কোণতো কাঠ হ'ব নালাগে। বন্ধুসকল, কিন্তু উত্তৰ পূব দিশটো যদি বাৰীখনৰ আপোনাৰ উত্তৰ পূব দিশৰ ফালে এক্সটেণ্ড হৈ থাকে অৰ্থাৎ বাঢ়ি থাকে, তেন্তে তাক অত্যন্ত শুভ বুলি কোৱা হৈছে। সেইখন বাৰীক অত্যন্ত উন্নতি প্ৰদায়ক বাৰী বুলি কোৱা হৈছে, যিখন বাৰীৰ উত্তৰ পূব দিশটো অন্যান্য দিশতকৈ আগবাঢ়ি থাকে।
বন্ধুসকল, উত্তৰ পূব দিশত যদি বাস্তুদোষ থাকে তেন্তে তাৰ প্ৰতিকাৰ কৰাটো অত্যন্ত আৱশ্যক। ই আপোনাক অতি সোনকালে এফেক্ট কৰে যিহেতু এই দিশটো অতিকে চেঞ্চিটিভ দিশ, গতিকে উত্তৰ পূব দিশৰ লগত ধেমালি কৰাটো অনুচিত। এনে কৰিলে আপোনাৰ হেল্থ, ফাইনেন্স, ল'ৰা ছোৱালী পঢ়া শুনা, সন্তান উৎপত্তিত বাধা ইত্যাদি ধৰণৰ সমস্যা হ'ব পাৰে। গতিকে সকলোৱে নিজৰ ঘৰৰ উত্তৰ পূব দিশটো ধ্যান দিব লাগে, যিহেতু বাস্তুপুৰুষৰ শিৰস্থান লগতে গুৰুস্থান বুলি কোৱা হৈছে। গতিকে উত্তৰ পূব দিশত বাস্তুদোষ থাকিলে ঘৰখনৰ কোনোবা নহয় কোনোবা এজন সদস্যই নানান অসুবিধাত ভোগ কৰে। কিন্তু কেতিয়াবা এনেকুৱাও হয় যে উত্তৰ পূব দিশত বাস্তুদোষ থাকে, টয়লেট থাকে, ছেপ্টিক টেংক থাকে, কিন্তু ঘৰখনত চাৰিজন ব্যক্তি আছে, গোটেইকেইজনে সেই তাৰ ফল নুভুগিবও পাৰে, কিন্তু এজন ব্যক্তিয়ে বহুত বেয়াকৈ তাৰ পৰিণাম ভোগ কৰে। যিহেতু বাস্তুৰ লগত জ্যোতিষৰ সম্পৰ্ক আছে, সেই দিশটো বৃহস্পতি গুৰুৰ লগত জড়িত, গতিকে যদি কাৰোবাৰ কুণ্ডলীত অলৰেডি বৃহস্পতি গুৰু দুৰ্বল হৈ থাকে, বক্ৰী হৈ থাকে, অস্ত হৈ থাকে বা পাপ গ্ৰহৰ দ্বাৰা দৃষ্ট হৈ থাকে, তেন্তে সেই ব্যক্তিজনে বহুত বেয়াকৈ তাৰ পৰিণাম ভোগ কৰিব লগা। গতিকে বন্ধুসকল, আপোনালোকে উত্তৰ পূব দিশটো সদায় চাফ চিকুণ কৰি ৰাখিবলৈ চেষ্টা কৰিব, পাতল কৰি ৰাখিবলৈ চেষ্টা কৰিব আৰু সদায় ধ্যান ৰাখিব যাতে তাত কোনো ধৰণৰ বাস্তুদোষ উৎপন্ন নহয়। আৰু যদি অলৰেডি আপোনাৰ তাত কিবা নিৰ্মাণ কাৰ্য অলৰেডি আপুনি কৰিছে, টয়লেট বা ছেপ্টিক টেংক নিৰ্মাণ কৰিছে, তেন্তে তাৰ প্ৰতিকাৰ কৰা ব্যৱস্থা কৰিব লাগে। বন্ধুসকল, আশা কৰিছোঁ আজি আপোনালোকে ভালকৈ বুজি পালে যে উত্তৰ পূব দিশত মহত্ব কি, উত্তৰ পূব দিশ আচলতে কি, উত্তৰ পূব দিশত যদি বাস্তুদোষ থাকে তাৰ পৰা কি সমস্যা হ'ব পাৰে। বন্ধুসকল, আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল। যদি ভাল লাগিল ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।